আমাৰ লাকি শুই আছে, চব ইমান নাক বজাই বজাই শুয়ে দেখিছে ন, ইমান নাক বজাই, বাপৰে লাকি নিনি লাগিছে মোৰ লাকি। সকলোকে স্বাগতম জানাইছোঁ। আৰু এতিয়া মই ৰেডি হৈছোঁ বাৰ বিয়াত যাব কাৰণে। মোৰ ফ্ৰেণ্ডজনী বাৰ বিয়া আছে আজি, আমি গৈ থাকোঁ। এখন বিয়াত মা, ভণ্টি, মই আৰু অংশু যাম। আৰু এতিয়া বোলো গৈ থাকোঁ, এইকেইদিন অকল বিয়া বিয়া বিয়ায়ে খাই ফুৰিছোঁ। আৰু সেইকাৰণে মই বেলেগ বেলেগ একো ভিডিঅ' বনাবও পৰা নাই, দিবও পৰা নাই আপোনালোকক। আৰু কেইটামান মই ভিডিঅ' দিম বুলি ভাবি আছোঁ স্ক্ৰীণৰ ওপৰত, আৰু আপোনালোকে ভিডিঅ'বিলাক চাব মোৰ। আৰু এতিয়া বলক, মই এতিয়া ৰেডি হৈ গ'লো দেখিছে, আৰু এতিয়া বলক গৈ থাকোঁ আৰু। আৰু যদি ভাল লাগে ভিডিঅ'টো চাই, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, লগতে কমেণ্টো কৰিব আৰু ছাইডত থকা বেল আইকনটো হিট কৰি দিব যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতে পায়। বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু। আৰু এতিয়া আমি বিয়া খাব গৈ আছোঁ, এফালে ভণ্টি, এফালে মা, আৰু আজি আমাৰ লাকি নাই, এফালে অংশু। এয়া চক, আমি পাই গ'লোঁ বিয়াঘৰত আৰু আমি বহি আছোঁ। আমিয়ে প্ৰথম অহা নিচিনা হ'ল, মানে সোনকালে অহা হ'ল। আৰু মই ভিডিঅ' কৰা নহ'ল, মই ফটো দি দিম। পৰা আহি পালোঁ, হৈ গ'ল টাইম, এঘণ্টামানে হৈ গ'ল। আৰু এতিয়া মই দিনতে আনি থোৱা আছিলে জলফাই কেইটামান, তো মই সেইকেইটা আচাৰ বনাম আৰু আপোনালোককো দেখাম কেনেকৈ বনাওঁ। বলক এতিয়া চাই লওঁগৈ কেনেকৈ বনাওঁ। আৰু মই আমলখিও আনি থৈছোঁ, সেইখিনিও বনাম, যদি পাৰোঁ সেইখিনিও দেখাম বাৰু। কিন্তু আজি মই এটাই বনাম, জলফাইখিনিয়ে বনাম। এতিয়া মই বনাব লৈছোঁ জলফাই আচাৰ। আৰু জলফাই আচাৰখিনি বনাবলৈ এইটো একদম ইজি, আপোনালোকে পটককৈ বনাব পাৰিব। আৰু যদি ৰদ দিয়া নাই তেতিয়াও এইটো আচাৰ বেয়া নহয়, এবাৰ এনেকৈ বনাই চাব পাৰিব। আৰু মই এইখিনি এতিয়া বইল হ'ব দিম। আৰু ইয়াতে দি দিছোঁ নিমখ 2 চামচ, আৰু ভালদৰে এইখিনি মই এতিয়া বইল হ'ব দিম। বেছিকৈ বেছি বইল কৰি নিদিব, অকল কালাৰটো চেঞ্জ হ'ব দিব। এনেধৰণে চাওক, এইটো যে এইটো কালাৰতে তাৰপিছত নমাই দিব। বেছি বইল হৈ গ'লেও ঢিলা ঢিলা হৈ যায় যে, ভাল নহয় তেতিয়া। এতিয়া মই খৰাহী এটাত ওলাই ল'ম, আৰু এইখিনি ঠাণ্ডা হোৱাৰ পিছত তাৰপিছত মই কটাৰী দি কাটি দিম, মানে মাজত এনেকৈ দেখুৱা ধৰণে, আপোনালোকে চাই ল'ব। আৰু এইখিনি এতিয়া উলিয়াই ল'লোঁ, দেখিছে নহয়, টিছু পেপাৰ এখন লৈ লৈছোঁ, অলপো পানী থাকিব নিদিব। এনেকৈ 3-4 কাট লগাই ল'ম, দেখিছে, ভালদৰে তেতিয়া নিমখ আৰু যি আপুনি মছলা দিয়ে সেইবোৰ ধুনীয়াকৈ সোমাই যাব। আৰু মই আজি মছলা নিদিওঁ কাৰণ মোৰ মছলা আনি থোৱা নাই, মই এনেকৈ জলফাইটো অনা হ'ল যে, সেইকাৰণে অকল মানে তেল দিয়ে এনেকৈ ভিনেগাৰ চিনেগাৰ দিয়ে থৈ দিম, পিছত মছলাটো দিম। আৰু এনেকৈ মই কাটি লৈছোঁ আৰু গোটেইখিনি। যাতে একদম পানী নাথাকে, একদম ধুনীয়াকৈ টিছু দি এনেকৈ, দেখিছে, গোটেই পানীখিনি মোহাৰি ল'ব। দেখিছে পানী অলপো নাই, এতিয়া ধুনীয়াকৈ মোহাৰি ল'লোঁ। আৰু ইয়াতে মই এতিয়া দি দিম হালধি, ইয়াত দেখিছে আন্দাজ মতে দি ল'ব আপোনালোকে, কিমান দিয়ে, বেছি হালধি নিদিব কিন্তু, অলপ তিতা তিতা লাগিব পাৰে। আৰু নিমখ দি লৈছোঁ, নিমখ বইল কৰোঁতে দিছিলোঁৱেই, আৰু এইখিনি 1 চামুচে দিলোঁ, আকৌ লাগিলে দি দিম। আৰু ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ, আৰু এইখিনি ভালদৰে এনেকৈ মিক্স কৰি ল'ম। অ' আপোনালোকে এটা কাম কৰিব, মই থালিত মিক্স কৰিলোঁ, এইটো মোৰ ভুল হ'ল, কাৰণ মই বটলতে ভৰাম যেতিয়া, সেইখিনি শুকান মছলাখিনি মই বটলতে দিব লাগিছিলে, থালখন নল'লেও হ'ব। আপোনালোকে যেতিয়া বটলত ভৰাব তেতিয়াই দি দিব, নহ'লে আকৌ এক্সট্ৰাকৈ এইখিনি এতিয়া ভৰাব লাগিব সেইকাৰণে।
এই বটলটোত মোৰ নজুৰিব কাৰণ হৰু হৈ গল দেখিছে আৰু এটা বটল আনিলাম তাতে ভৰাই দিম এখিনি গুটেখিনি আৰু মই ইয়াত এতিয়া তেল নিদো যেতিয়া মছলা দিম তেতিয়া তেল দিম আৰু এতিয়া মই ইয়াত অকল ভিনেগাৰ দি কিনে এনেকৈ ৰাখি দিম অলপ দিন আৰু ৰদত দিওঁ ক'লেও পাৰে কিন্তু মোৰ যদি টাইম হয় ৰদত দিওঁ নহ'লে নিদিওঁ নিদিলেও হয় ৰদত আৰু এনেকৈ গোটেইখিনি ভৰাই ল'ম আৰু তাৰপিছত ভিনেগাৰ ঢালি কিনে ৰাখি দিম হৈ গ'ল আৰু যেতিয়া আপোনালোকে মছলা আনে মছলা দি দিব পাৰিব এনেকৈ বেয়া নহয় আচাৰ বহুত দিন ধুনীয়া হৈ থাকে আৰু মোৰ আগৰ আচাৰো এনেকৈ বনোৱা আছে বহুতেই মই বনাইছিলোঁ আপোনালোকক কেতিয়াবা দেখাম বাৰু কি কি মই আচাৰ বনোৱা আছে আপোনালোকৰ ৰদত দিবলৈ সুবিধা আছে তেনেহ'লে ৰদত দিব তেতিয়া আচাৰখিনি বহুত জ্বলি জ্বলি হৈ যায় আৰু যদি ৰদ নাপায় তেতিয়াহ'লে অলপ দিন টাইম লাগে মানে খাবৰ কাৰণে আৰু এয়া চাওক ভিনেগাৰ অলপমান বেছিকৈ দিব এয়া মই ইয়াতে দি দিছোঁ আপোনালোকে যদি বেছি থাকে তেনেহ'লে জলফাইখিনি যদি বেছি হয় বেছি দিব আৰু মোৰ এইখিনি হ'ল আধা কেজিৰ জলফাই আৰু যেতিয়াই মই মছলা আনিম দিম যে তেতিয়া আপোনালোকক দেখাম বাৰু